কৃষ্ণ, আপোনাক কোৱাৰ সুপ্ৰভাত জনাইছো। আপোনাকনো কি জনাম, নামঘৰৰ ভিতৰত আপুনি ইমান ধুনীয়াকে নাম ললে। আপোনালোক কথা পতা কোৱাৰ আগতে আপোনাৰ পৰা এটা ঘোষাৰে আপোনাক কথা পাতিম, ঘোষা এটা কৰি লওক। কৃষ্ণ হে প্ৰাণ বন্ধু কৃষ্ণ, কৃপা দৃষ্টি সহজবাসনা রূপে শরণ দীপনাথ ভাৱ। আপুনি ঘোষাই বা সামৰিলে এতিয়া আপুনি ক'ৰ পৰা আহিছে আৰু আগন্তুক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন আজিৰ পৰা আৰম্ভ হ'ব। আপুনি এটা যি মহৎ প্ৰচেষ্টা আজি পুৱাৰ ভকত ভকত আইসকলক যিটো ছাৰৰ যোগান আপ্যায়ন কৰিছে, আপোনাৰ মনোভাৱ কেনে উপজিছে? আপুনি এটা চমুকৈ আমাৰ আগত বক্তব্য এটা থাকি ধৰক। আমি মহা আনন্দ সাগৰত বুৰ গৈ আছোঁ। আমি যোৱা 22 তাৰিখৰ দিনাখন 22 ফেব্ৰুৱাৰী দিনাখনে আমি ডিব্ৰুগড় জিলালৈ আহিছিলোঁ। হয়, ডিব্ৰুগড় জিলাৰ নামঘৰতে আমাক নামঘৰ কমিটিয়ে থাকিবলৈ সুবিধা কৰি দিলে। তথাপিতো আমাৰ গা ধোৱাৰ অসুবিধা হ'ব বুলি ভাবিয়েই আমাৰ বিশ্বনাথ আৰু লংপতীয়া বাপজনৰ সপৰিয়ালে আমাৰ প্ৰতিপত্নীক তেখেতৰ গৃহতে ৰাখিছে, মোৰ কাৰ্যালয়ৰ পিছফালে। আৰু আমি গৃহৰ পৰা 27 তাৰিখলৈকে 5টা দিন ভকতসেৱা কৰিম বুলি ইয়ালৈ আহিছোঁ। আমি সদায় ৰাতি 3টা বজাতে আহোঁ আৰু আজি 3 বজাতে আহি আমি ইয়াত দিনটো 6:30 মান বজালৈকে আমি চাহৰ যোগান ধৰিছোঁ। আমাৰ ডিব্ৰুগড় জিলালৈ অহা বিশিষ্ট অতিথিসকলক, প্ৰভু একান্ত সেৱক সেৱিকাসকলক, আৰু এতিয়া 6:30 বাজি গৈছে, যাব সময় হৈছে। আমি দোকান ইমিডিয়েটলি দোকান বুলি নহয় আৰু আমি ভাবিছোঁ সেৱা আজিৰ কাৰণে সমাপ্ত হ'ব। কাইলৈও ঠিক তেনেকৈ 3 মান বজাতে আমি দুয়ো আহি ইয়াত উপস্থিত হ'ম। আন বছৰত আমি পতি পত্নী পু বোৱাৰী সকলো আহোঁ, কিন্তু এইবাৰ আমাৰ ঘৰত কিছু অসুবিধাৰ কাৰণে সৰু বোৱাৰী অকণমান গাত লেঠা, ডাঙৰ বোৱাৰী অসুবিধা, সেইকাৰণে আমাৰ দুয়ো বুঢ়া বুঢ়ীকে পঠাই দিলে, আপোনালোকে কি পাৰে লগ কৰি যাওক। তাত আমি আহি বৰ আনন্দ পাইছোঁ। নামঘৰতো আমি প্ৰায় বহু সময় পৰহি 5 ঘণ্টা ব্যাখ্যা দিয়া বোলে ভকতে দায়িত্ব দিলে, কালিও 3 ঘণ্টামান ব্যাখ্য দিয়া হ'ল, আৰু প্ৰসংগও কৰিবলৈ আমাক নাম প্ৰসংগ কৰিব দায়িত্ব দিলে। ইমান কৃপা কৰিছে ডিব্ৰুগড় জিলাই, আকৌ আহি আমাক ইয়াতে এই ভকত সেৱাকৰণ কৰিবলৈ মাটি ভেটি অকণমান দিলে। গতিকে আমি মহা আনন্দ লাভ কৰিছোঁ। আমি ভাবিছোঁ জীৱন্ত অৱস্থাত সদায় এনেধৰণে ভকত সেৱা কৰি যাবলৈ যেন পাওঁ। প্ৰতিখন অধিৱেশনতে আমি এনেধৰণেই ভকত সেৱা কৰি আহিছোঁ আৰু সুদূৰ ভৱিষ্যতলৈ কৰি যাবলৈ। আমি নাজিৰা জিলা আপোনাৰ 8 খেল আঞ্চলিক 10 গাঁও প্ৰাথমিক কৰা সংগী। ধন্যবাদ, ধন্যবাদ। মই আপোনাক কি ক'ম, আপোনাৰ সেৱা যি এজন ভকত আছে আমি তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। এই ভকতজনে যি সেৱা, বাপজনে যি সেৱা লৈ আছে চাহ যোগান ধৰি আজি কেইদিনৰ পৰা, আপুনি শুশ্ৰূষা পাই কেনেকুৱা পাই আছে? আমি গোলাঘাট জিলাৰ পৰা আহি পাইছোঁহি। হয়, আহি যে এখেতে চাহখনৰ যোগান দিয়ে নথৈ আমি আনন্দ পাইছোঁ। ইয়াতকৈ আৰু আমাক আৰু বৈকুণ্ঠ, হয় হয়, আৰু মই দুনাই কোৱা কোনো প্ৰয়োজন নাই। হয়, আৰু সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ৰাঙলী পথাৰত যিটো উদযাপন হ'ব লগা হৈছে, আগন্তুক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনখনেই সফলভাৱে সমাপ্ত হওক তাৰে কামনা কৰিছোঁ। কৃষ্ণ শংকর গুরু হরি রাম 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 জয় গুরু শঙ্কর বাগ্মীবৰ ককা নীলমণি ফুকন সমন্বয় ক্ষেত্রত আয়োজন করা
শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন উপলক্ষে আপোনা হবলৈ এয়া নিবেদন কৰিছো শীৰ্ষ গীত। অধিৱেশনখনিৰ তাৎপৰ্য আৰু ডিব্ৰুগড় জিলাৰ ঐতিহ্য ঐশ্বৰ্য সমাজ আৰু সংস্কৃতি সামৰি প্ৰস্তুত কৰা এই গীতটি ৰচনা কৰিছে হিতেশ শইকীয়াই। গীতটিত সুৰ আৰোপ কৰিছে বিশিষ্ট শিল্পী বিপিন চাউদাং, অমল গগৈ আৰু হিতেশ শইকীয়াই। গীতটিত কণ্ঠদান কৰিছে বিশিষ্ট শিল্পী বিপিন চাউদাং আৰু কল্পনা মৰাণে। সহযোগী শিল্পীৰূপে আছে নম্ৰতা ফুকন আৰু বিশ্বজিৎ সোণোৱাল। গীতটিৰ সংগীত ব্যৱস্থাপনা আৰু শব্দ সংমিশ্ৰণ ভাস্কৰ নীলম গগৈৰ। গীতটিৰ পৰিকল্পনা সাংস্কৃতিক উপসমিতি 91 সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। গীতটি প্ৰকাশ কৰিছে আদৰণি সমিতি 91 সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ।